নমস্কাৰ, আপোনালোক সকলোকে পুনৰবাৰ স্বাগতম জনাইছোঁ মই মজিদ। বন্ধুসকল, পলকতে চাওঁহক আজি সন্ধিয়াৰ 7টা গুৰুত্বপূৰ্ণ খবৰ। প্ৰথমটো খবৰ, আপোনাৰ দুচকীয়া বা চাৰিচকীয়া বাহন আছে নেকি? যদি আছে তেন্তে ৰাজপথলৈ বাহনলৈ ওলাই যোৱাৰ পূৰ্বে সাৱধান হওক আপুনি, নহ'লে হাজাৰ হাজাৰ টকাৰ জৰিমনা ভৰিবলগীয়া হ'ব পাৰে আপুনি। ৰাজপথলৈ বাহনলৈ ওলাই যোৱাৰ পূৰ্বে সাৱধান, ট্ৰেফিক আইন ভংগ কৰিলেই ভৰিব লাগিব শ টকাৰ জৰিমনা। 26 জানুৱাৰী পূৰ্বে ৰাজ্যত অধিক কটকটীয়া হৈছে নিৰাপত্তা ব্যৱস্থা। নথিপত্ৰ অবিহনে বাহন চলালে ভৰিব লাগিব জৰিমনা। প্ৰতিজন বাহনৰ গৰাকীয়ে জানি লওক জৰিমনাৰ পৰিমাণ। খুৰামত্ত হৈ গাড়ী চলালে আপুনি ভৰিব লাগিব 10,000 টকাৰ জৰিমনা। হেলমেট অবিহনে বাইক চলালে জৰিমনাৰ পৰিমাণ হৈছে 1,000 টকা। লগতে 3 মাহৰ বাবে বাতিল হ'ব আপোনাৰ অনুজ্ঞাপত্ৰ। অৰ্হতা অবিহনে গাড়ী চলালে 5,000 টকাৰ জৰিমনা। ছিট বেল্ট অবিহনে গাড়ী চলালে জৰিমনাৰ পৰিমাণ হৈছে 1,000 টকা। 2,000 টকা ভৰিব লাগিব তীব্ৰ গতিত গাড়ী চলালে। দুচকীয়া বাহনত দুজনতকৈ অধিক বেছি আৰোহী গ'লে জৰিমনাৰ পৰিমাণ হৈছে 1,000 টকা। বিপদজনকভাৱে গাড়ী চলালে 5,000 টকাৰ জৰিমনা ভৰিব লাগিব আপুনি। বাহনত অতিৰিক্ত বোজা কঢ়িয়ালে জৰিমনাৰ পৰিমাণ হৈছে 20,000 টকা। ইঞ্চুৰেঞ্চ নোহোৱাকৈ গাড়ী চলালে জৰিমনাৰ পৰিমাণ 2,000 টকা। গাড়ী চলাওঁতে মোবাইল ফোন ব্যৱহাৰ কৰিলে আপুনি ভৰিব লাগিব 5,000 টকাৰ জৰিমনা। জৰুৰীকালীন বাহনক বাট এৰি নিদিলে, অৰ্থাৎ এম্বুলেঞ্চক যদি আপুনি বাট এৰি নিদিয়ে, তেতিয়াহ'লে আপুনি 10,000 টকাৰ জৰিমনা ভৰিব লাগিব। কম বয়সৰ নাবালকে গাড়ী চলালে 25,000 টকাৰ জৰিমনা ভৰিব লাগিব। লগতে 25 বছৰ বয়সলৈকে সেই ব্যক্তিজনে নাপাব অনুজ্ঞাপত্ৰ, লগতে বাতিল হ'ব সেই গাড়ীখনৰ পঞ্জীয়ন নম্বৰ। আৰু নাবালকৰ অভিভাৱকৰ 3 বছৰ পৰ্যন্ত হ'ব পাৰে কাৰাবাস। সেয়েহে আপুনি আপোনাৰ বাহনখন ৰাস্তাত ওলাওঁতে বা কাৰোবাৰ হাতত দি পঠাওঁতে 100 বাৰ ভাবক। পৰৱৰ্তী খবৰ, ৰাজ্যৰ শিক্ষিত নিবনুৱা যুৱক যুৱতীসকলৰ বাবে ভাল খবৰ। ৰাজ্যত পুনৰ খালী হৈছে হাজাৰ হাজাৰ পদ। ৰাজ্যৰ শিক্ষিত নিবনুৱাৰ বাবে ভাল খবৰ, বন বিভাগত শীঘ্ৰেই হ'ব নিযুক্তি। 2,649 পদৰ বাবে হ'ব নিযুক্তি। ইতিমধ্যে আৰম্ভ হৈছে আবেদন প্ৰক্ৰিয়া। 6 ফেব্ৰুৱাৰী হৈছে আবেদনৰ অন্তিম তাৰিখ। www.slprb.assam.in এই ৱেবছাইটযোগে কৰিব পাৰিব আবেদন। পৰৱৰ্তী খবৰ, সাৱধান, পুনৰ ভয়ংকৰ গতিত আহি আছে মহামাৰী কৰোণা ভাইৰাছ। কোভিডক লৈ ভয়ংকৰ খবৰ, 1 সপ্তাহতে কোভিডত আক্ৰান্ত হৈ মৃত্যু হৈছে 13,000 লোকৰ। এই ভয়ংকৰ ঘটনা সংঘটিত হৈছে চীনত। চীনত পুনৰ ভয়ংকৰ ৰূপ লৈছে কৰোণাই। গৱেষকৰ মতে ইতিমধ্যে চীনৰ 80% লোক সংক্ৰমিত হৈছে কোভিডত। 13-19 জানুৱাৰীৰ ভিতৰত কোভিডত মৃত্যু হৈছে 13,000 লোকৰ। 8 ডিচেম্বৰৰ পৰা 12 জানুৱাৰীৰ ভিতৰত কোভিডত মৃত্যু হৈছে 60,000 লোকৰ। অনাগত সময়ত কোভিডৰ অধিক সংহাৰ চলোৱাৰ আশংকা প্ৰকাশ কৰিছে বিজ্ঞানীসকলে। বন্ধুসকল, তাৰপিছৰ 4 নম্বৰ খবৰটো জনোৱাৰ আগতে আপোনালৈ এটা সৰু ৰিকুৱেষ্ট। যদি তেওঁলোকে এইটো ভিডিঅ'ত লাইক কৰা নাই তেন্তে প্লিজ এটা লাইক কৰি দিয়ক। আৰু এনেকুৱা ধৰণৰ নতুন নতুন ভিডিঅ' পাবলৈ চেনেলটো ছাবস্ক্রাইব কৰি কাষত থকা বেল আইকনটো প্ৰেছ কৰি ৰাখক। পৰৱৰ্তী খবৰ, বাল্য বিবাহক লৈ কঠোৰ অসম চৰকাৰ। এতিয়াৰ পৰা 14 বছৰৰ তলৰ ছোৱালীৰ গোপন অংগত হাত দিব নোৱাৰিব কোনো ব্যক্তিয়ে। 14 বছৰৰ তলৰ ছোৱালীক বিয়া পাতিলে সেই বিয়া অবৈধ বুলি গণ্য কৰা হ'ব। আৰু অবৈধ বিয়াৰ স্বামীজনো অবৈধ, সেয়েহে স্বামীজনেও 14 বছৰৰ তলৰ ছোৱালীৰ গোপন অংগত হাত দিব নোৱাৰিব। মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাৰ কঠোৰ সকিয়নি। 14 বছৰৰ তলৰ ছোৱালীৰ গোপন অংগত হাত দিব নোৱাৰিব কোনো ব্যক্তিয়ে।
অবৈধ বিয়া পাতিলে স্বামীজনো অবৈধ। অবৈধ স্বামীয়ে কন্যা সন্তানৰ গাত হাত দিব নোৱাৰিব, আইনমতে তেওঁ স্বামী হ'ব নোৱাৰে। অবৈধ স্বামীয়ে কন্যাৰ গোপন অংগত হাত দিব নোৱাৰিব। কঠোৰ সকিয়নি মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাৰ। পস্কো আইনৰ অধীনত পাব কঠোৰ শাস্তি, যাৱজ্জীৱন কাৰাদণ্ড পৰ্যন্ত হ'ব পাৰে সেইজন ব্যক্তিৰ। এই কঠোৰ নিৰ্দেশনা প্ৰদান কৰিছে ৰাজ্যৰ মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই। পৰৱৰ্তী খবৰ, ৰাজ্য চৰকাৰৰ বৃহৎ ঘোষণা, ৰাজ্যৰ লাখ লাখ লোকক ৰেচন কাৰ্ড দিব চৰকাৰে। আপোনাৰ হাতত মাত্ৰ আছে দুটা দিন, শীঘ্ৰেই কৰক আবেদন, নহ'লে আপুনি নাপাব বিনামূলীয়া চাউল আৰু 5 লাখ টকাৰ সুবিধা। আপোনাৰ হাতত মাত্ৰ আছে দুটা দিন, শীঘ্ৰেই কৰক আবেদন, নহ'লে নাপাব বিনামূলীয়া চাউল আৰু 5 লাখ টকাৰ বিনামূলীয়া চিকিৎসা সেৱা। 25 জানুৱাৰীৰ ভিতৰত কৰক ৰেচন কাৰ্ডৰ বাবে আবেদন। আবেদন কৰিবলৈ কি কি নথি লাগিব আপোনাক চাওঁ আহক। জিলাই জিলাই বৰ্তমান চলি আছে আবেদনৰ প্ৰক্ৰিয়া। আবেদন কৰিব পাৰিব আৰ্থিকভাৱে দুৰ্বল, ভূমিহীন, বিশেষভাৱে সক্ষম আৰু বৃদ্ধাশ্ৰমৰ বাসিন্দাই। আবেদন কৰিবলৈ হ'লে পৰিয়ালৰ বাৰ্ষিক আয় হ'ব লাগিব 2.5 লাখ টকাৰ তলত। ৰেচন কাৰ্ডৰ বাবে লাগিব মূল হিতাধিকাৰীৰ বেংক একাউণ্ট নম্বৰ, লগতে পৰিয়ালৰ প্ৰতিজন সদস্যৰ আধাৰ কাৰ্ডৰ কপি আৰু আবেদনকাৰীৰ লগতে পৰিয়ালৰ সকলো সদস্যৰ পাছপোৰ্ট আকাৰৰ ফটো লাগিব, লগতে পৰিয়ালৰ বাৰ্ষিক আয়ৰ প্ৰমাণপত্ৰ লাগিব। 10 বছৰৰ তলৰ শিশুৰ বাবে জন্মৰ প্ৰমাণপত্ৰ দিলেই হৈ যাব। নতুন ৰেচন কাৰ্ডৰ বাবে পঞ্চায়ত অথবা পৌৰসভাৰ কাৰ্যালয়ত কৰিব পাৰিব আবেদন। পৰৱৰ্তী খবৰ, মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাক অপমান বিতৰ্কিত হিন্দুত্ববাদী নেতা সত্যৰঞ্জন বৰাৰ। সত্যৰঞ্জন বৰাই মন্তব্য কৰি কয় যে শ্বাহৰুখ খানে ফোন কৰা নাই মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাক, নিজৰ ওপৰত নিয়ন্ত্ৰণ হেৰুৱাইছে মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই। তৰল মন্তব্যৰ বাবে এদিন বিপদত পৰিব মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মা, এই মন্তব্য কৰে বিতৰ্কিত হিন্দুত্ববাদী নেতা সত্যৰঞ্জন বৰাই। শ্বাহৰুখ খানে ফোন কৰা নাই মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাক। গোল্ড চিনেমা হলৰ স্বত্বাধিকাৰী ৰাজীৱ বৰাকো ফোন কৰা নাই শ্বাহৰুখ খানে, নিজৰ ওপৰত নিয়ন্ত্ৰণ হেৰুৱাইছে মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই। মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাক লৈ চৰম অপমানসূচক মন্তব্য সত্যৰঞ্জন বৰাৰ। তৰল মন্তব্যৰ বাবে এদিন বিপদত পৰিব মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মা, এই মন্তব্য কৰে সত্যৰঞ্জন বৰাই। পাঠানৰ বিৰুদ্ধে গোচৰ ৰুজু কৰাৰ হুংকাৰ সত্যৰঞ্জন বৰাৰ। গুৱাহাটীৰ যিকোনো এখন আৰক্ষী চকীত গোচৰ ৰুজু কৰাৰ হুংকাৰ সত্যৰঞ্জন বৰাৰ। ভাৰতীয় জাতীয় পতাকা ৰঙৰ সৈতে ধেমালি কৰিবলৈ দিয়া নহ'ব, এই হুংকাৰ সত্যৰঞ্জন বৰাৰ।